নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে অসম চৰকাৰৰ চাকৰি হয় মোত ভালেকেইটা নতুন ভেকেঞ্চি আহিছে ত' ভেকেঞ্চিকেইটাৰ কাৰণে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব লিংক ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে ডাইৰেক্ট আহিব পাৰে আৰু যদি আপোনালোকে আমাৰ হোৱাটছআপ গ্ৰুপত জইন হ'ব বিচাৰে তেতিয়াহ'লে হোৱাটছআপ গ্ৰুপৰ এটা লিংক ডাইৰেক্ট দিয়া আছে আপোনালোকে জইন হ'ব পাৰে তো ইয়াতে আপোনালোকে শ্লাইড তললৈ আহি পিনি এটা যিটো লিংক দেখা পাব এই লিংকটো ডাইৰেক্ট ক্লিক কৰিলে আপোনালোকে হোৱাটছআপৰ ইডাইৰেক্ট থৈ পিনি জইন কৰিব পাৰিব আৰু যদি কোনোবা ফিমেল কেণ্ডিডেট আছে তেওঁলোকে যদি অনলি ফিমেল কেণ্ডিডেটৰ গ্ৰুপত জইন হ'ব পাৰে তেওঁলোকেও মেছেজ কৰিব পাৰে তো ইয়াত আপোনালোকে চাব এই ভেকেঞ্চিটো আহিছে আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ ফালৰ পৰা লাষ্ট ডেট দি আছে তেৰ এপ্ৰিল ত' এই যিকেইটা ভেকেঞ্চি আহিছে ট'টেল ভেকেঞ্চি আহিছে সোতৰটা তো এতিয়া আপোনালোক ইয়াতে আপোনালোকে দেখা পাব এ পি এছ চি ফালৰ পৰা ভেকেঞ্চিকেইটা আহিছে সোতৰটা জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট তো ইয়াতে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব আৰু কোনোবা কেণ্ডিডেটে আমাৰ জৰিয়তে অনলাইন আবেদন কৰিব বিচাৰিলে ডেছক্ৰিপশ্যনৰ এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে হোৱাটছআপ নাম্বাৰটোতে মেছেজ কৰিব পাৰে প'ষ্টটোৰ নাম হৈছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এচিষ্টেণ্ট ট'টেল ভেকেঞ্চি আছে সোতৰটা আন ৰিজাৰ্ভৰ সাতটা অ বি চি এম অ' বি চি দুটা এছ চিৰ এটা এছ টি পিৰ তিনিটা এছ টি এছৰ এটা আৰু ই ডব্লিউ এছৰ তিনিটা অৰ্থাৎ সকলো কাষৰ কেণ্ডিডেটে এই প'ষ্টকেইটাত আবেদন কৰিব পাৰিব দৰমহা দিছে চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকা দিছে আৰু এইকেইটা হৈছে অসম চৰকাৰৰ ৰেগুলাৰ ভেকেঞ্চি এজ লিমিট এইজ লিমিট দিছে মিনিমাম একৈছ দিছে আৰু মেক্সিমাম চল্লিছ আৰু এছ টি এছ জি হ'লে পাঁচ বছৰ অ' বি চি এম অ' বি চি তিনি বছৰ আৰু পি ডব্লিউ ডি দহ বছৰ ইলেকশ্যন পাব তাৰপিছতে আহিলে ডমিচিয়েল ড'মিচিয়েল মানে এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন থাকিব লাগিব আৰু লগতে থাকিব লাগিব ভোটাৰ কাৰ্ড নাইবা পি আৰ চি এইখিনি লাগিব তাৰপিছতে আহিলে এডুকেশ্যন কোৱালিফিকেশ্যন এডুকেশ্যন কোৱালিফিকেশ্যনত ডিগ্ৰী বিচাৰিছে যিকোনো ষ্ট্ৰীম আৰ্টছ ছাইন্স নাইবা কমাৰ্চ আৰু কম্পিউটাৰ চাৰ্টিফিকেট বিচাৰিছে এখন মিনিমাম ছিক্স মন্থৰ ডিগ্ৰী আৰু যদি কম্পিউটাৰ চাৰ্টিফিকেট আছে তেতিয়াহ'লে এই পষ্টটোত আবেদন কৰিব পাৰিব তাৰপিছত আহিলে এপ্লিকেশ্যন ফিজ এপ্লিকেশ্যন ফিজটো এইবাৰ বৰ বেছি বিচৰা নাই জেনেৰেলসকলৰ পঁয়ত্ৰিছ টকা এছ টি এছ চি অ' বি চি এম অ' বি চি পঁয়ত্ৰিছ টকা সকলোখিনি পঁয়ত্ৰিছ টকা চল্লিছ পইচা বিচাৰিছে তো এটা যদি আপোনালোকে অনলাইন মাধ্যমেৰে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে চাৰি এপ্ৰিলৰ পৰা আবেদন কৰিব পাৰিব আৰু তেৰ এপ্ৰিললৈকে পাৰিব তো এই প'ষ্টকেইটাত যদি আপোনালোকে দুদিনমান আগত এপ্লাই কৰিছিলে তেতিয়াহ'লে নালাগে তো ইয়াৰ লগত চাৰিটা প'ষ্ট বঢ়াই দিছে প্ৰথমতে তেৰটা আহিছিলে চাৰিটা বঢ়াই পিনি এতিয়া সোতৰটা কৰি দিছে যদি আপোনালোকে আগতে এপ্লাই কৰিছিলে তেতিয়া নালাগে আৰু যিসকলে আবেদন কৰাই নে তেওঁলোকে চাৰি এপ্ৰিলৰ পৰা আবেদন কৰিব পাৰিব তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি এডভাৰ্টাইজমেণ্টো চাব পাৰে আৰু নতুন যিকেইটা প'ষ্ট যোগ কৰিছে তাৰ এখন নটিফিকেশ্যন আহিছে এইকেইটাও চাব পাৰে কিবা সুধিবলৈ থাকিলে কমেণ্ট কৰিব পাৰে নাইবা এপ্লাই কৰিব হ'লে হোৱাটছআপ নাম্বাৰত কণ্টেক্ট কৰিব পাৰে ত' তেতিয়ালৈ ইমানেই ধন্যবাদ